হেল্ল' নমস্কাৰ মই ঝৰ্ণাই আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আজি আমি কেইটামান লাভাৰ্ছ নেম অথবা ভিলেজ নেম আমি জানিবলৈ চেষ্টা কৰোঁ আহকচোন। প্ৰথমে আমি নেচাৰ লাভাৰ্ছৰ কেইটামান নাম জানিবলৈ চেষ্টা কৰোঁ আহকচোন। যিবোৰ মানুহে ষ্টাৰ্ছ, গেলেক্সি, ইউনিভাৰ্ছ, এষ্ট্ৰনমি ভাল পায় সেইবিলাকক এষ্ট্ৰফাইল বুলি কয়। আৰু যিবোৰে প্লাণ্টছ ভাল পায় সেইবিলাকক বটেনোফাইল বুলি কোৱা হয়। যিবোৰে গছ ভাল পায় সেইবোৰক ডেনড্ৰফাইল বুলি কোৱা হয়। যিবিলাকে লেকছ ভাল পায় তেওঁলোকক লিমিনোফাইল বুলি কোৱা হয়। যিবিলাকে ফৰেষ্ট, উডলেণ্ডছ ভাল পায় তেওঁলোকক নিমোফাইল বুলি কোৱা হয়। আৰু যিবিলাকে মাউণ্টেইনছ ভাল পায় সেইবিলাকক অৰ'ফাইল বুলি কোৱা হয়। আজিলৈ ইমানেই, থেংক ইউ।